नमस्कार অসম লাইভ 24ৰ ৰিভিউ অনুষ্ঠানৰ এটা ব্ৰ্যান্ড নিউ এপিসোডত মই ৰূপচন্দাই আপোনালোক সকলোকে স্বাগতম জনাইছো। গতিকে আমি আজি কথা পাতিম মিউজিক মানে সংগীতৰ ওপৰত। এটো এটা ৰিভিউ নহয় কিন্তু সংগীতৰ যি বিৱৰ্তন ঘটিছে দ্য ইভলিউশ্যন অফ মিউজিক আমি তাৰ বিষয়ে আজি অকণমান কথা পাতিম। সো প্ৰথমে আহিছোঁ আৰ্লি 90ৰ। আৰ্লি 90ৰ আমি কেনেকুৱা ধৰণৰ গান শুনিছিলোঁ মানে ধৰক ইয়া গজল কাৱালি। গজল আৰু কাৱালীৰ কথা মানুহে মানে আমি আগৰ পৰাই জানিছিলোঁ কিন্তু যেতিয়াৰ পৰা চিনেমা আৰু ধৰক এয়া বেণ্ডৰ বেণ্ড বুলি নকওঁ মানে যেতিয়া গ্ৰুপবোৰে আপোনালোকৰ অডিটৰিয়ামত পাৰফৰ্ম কৰা আৰম্ভ কৰিলে তেতিয়াৰ পৰা কাৱালী আৰু গজলৰ কথা আমি বেছিকৈ গম পোৱা হ'লোঁ। সো কাৱালী আৰু গজল যদিও আৰ্লি 90ৰ বেছিকে প্ৰচলিত হৈছিলে কিন্তু এতিয়াও আমি কাৱালী আৰু গজল শুনিলে এটা পিচ অফ মাইণ্ড পাওঁ। গতিকে কাৱালী আৰু গজলত যিসমূহ ইনষ্ট্ৰুমেণ্টছ ব্যৱহাৰ হৈছিল সেই সময়ত মানে আৰ্লি 90ৰ সেইসমূহ আছিলে তাবলা হাৰমনিয়াম আৰু লগতে ক্লাপিং অফ হেণ্ডছ এই আমাৰ হাতৰ তালি। এই হাতৰ তালি আচলতে ছাউণ্ড ইফেক্ট হিচাপে ব্যৱহাৰ হৈছিলে কাৱালী আৰু গজলসমূহত। সেই সময়ত খুব ফেমাছ হোৱা কেইটামান কাৱালী মই নাম কৈ দিছোঁ। হমে তো লুট লিয়া মিল্কে হুছন ৱালোনে এই কাৱালীটো খুব বেছি ফেমাছ এতিয়াও। আৰু এটা মোৰ পাৰ্চনেল ফেভৰেট আছে যাৰ নাম ল'লৈ মই নোৱাৰোঁ, আপোনালোকৰো হয়তো ফেভৰেট, সেইটো হৈছে লাগা চুন্দৰি মে দাগ। আৰু গজল যিকেইটা গজল ফেমাছ সেইটো সময়তো আছিলে আৰু এতিয়াও হয় সেইকেইটাৰ নাম হৈছে ফিৰ কহি কৈ ফুল লিজেণ্ডেৰী মন্না ডে গাইছে আৰু এটা আছে পিয়াছা মুভিখনৰ পৰা জানে ৱো কেছে লোক। গতিকে এইকেইটা কাৱালী আৰু গজল আৰু বহুতো আছে এতিয়াও ফেমাছ আমি এতিয়াও শুনো। এতিয়া আহিছোঁ লেট 90ৰ। সো লেট 90ৰত ব্যৱহাৰ হোৱা কিছুমান ইনষ্ট্ৰুমেণ্ট সেয়া হৈছে তাবলা আৰু হাৰমনিয়ামটো আগৰ পৰাই আছিলে কিন্তু তাৰ লগতে ব্যৱহাৰ হ'ল বেছ গিটাৰ। বেছ গিটাৰৰ লগতে পিয়ানো ব্যৱহাৰ হ'বলৈ ধৰিলে মিউজিক কম্পোজিঙত। আৰু এয়া যি লেট 90ৰ যিটো এৰা সেই এৰাটোক ৰোমেণ্টিক এৰা বুলি কোৱা হৈছিলে যিহেতু সেইখিনি সময়ত আমি সকলোৱে বলিউড মিউজিকনো কি বলিউড ইণ্ডাষ্ট্ৰীনো কি সেইটো বস্তু বেছিকৈ জানিবলৈ আৰম্ভ কৰিছিলোঁ। সেইখিনি সময়ত আশা ভোছলে, লতা মংগেশকৰ, উদিত নাৰায়ণ, অলকা য়াগনিক এই সকলোকে ধৰি বহুতো ছিংগাৰ্ছ ফেমাছ হৈছিলে আৰু সেইখিনি সময়ত ফেমাছ হোৱা কেইটামান গান চুৰাকে দিল মেৰা, তাৰপাছত আতিকা খণ্ডালা এই গানকেইটা আমি এতিয়াও শুনো কিন্তু সেইখিনি সময়ত লেট 90ৰ এই গানকেইটা খুব বেছি প্ৰচলিত হৈছিলে। এতিয়া আহিছোঁ আৰ্লি 20ৰ। আৰ্লি 20ৰ এনেকুৱা এটা সময় য'ত ইণ্ডিয়ান মিউজিকে এটা নতুন ইভলিউশ্যন পাইছিলে মানে ধৰক বিভিন্ন ধৰণৰ ইনষ্ট্ৰুমেণ্টছ লাইক ইলেক্ট্ৰিক গিটাৰ, ড্ৰামছ এই সকলোবোৰ সংগীতত ব্যৱহাৰ হোৱা আৰম্ভ কৰিলে। আৰু এইখিনি সময়ত আচলতে মিউজিকটো কমাৰ্চিয়েলাইজ হোৱা আৰম্ভ কৰিলে, মানুহে মিউজিক প্ৰডিউচাৰ্ছসকলে বুজি পালে যে কমাৰ্চিয়েলাইজেশ্যন অফ মিউজিক কি আৰু এইখিনি সময়ত কেইজনমান ছিংগাৰ্ছ আমাৰ ইণ্ডিয়াৰ কাৰণে আচলতে খুব বেছি আমি গৰ্ব কৰিব লাগে। কেইজনমান ছিংগাৰ্ছ আমি উপহাৰ হিচাপে পালোঁ সেইখিনি সময়ৰ কাৰণে আৰু আমি এজন ছিংগাৰৰ নাম কম্প'জাৰ ছিংগাৰ এভৰিথিং আমি তেওঁৰ নাম নলৈ নোৱাৰোঁ, সেয়া হৈছে এ আৰ ৰেহমান।
গতিকে সেইখিনি সময়ত যিকেইটা গান ফেমাছ হৈছিলে সেয়া হৈছে জৰা জৰা, তাৰপাছত ছয়া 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 ছয়া। গানটো শুনিলে আমি এতিয়াও নাচিবলৈ বাধ্য হৈ পৰোঁ। জাষ্ট চিল, ইটছ দ্য টাইম টু ডিস্কো, এনেকুৱা বহুতো। এতিয়া আহিছোঁ দ্য 2020s, মানে এতিয়াৰ মিউজিক ইণ্ডাষ্ট্ৰীৰ কথা ক'বলৈ ওলাইছোঁ। এতিয়া মিউজিক, এতিয়াৰ সংগীত আচলতে ভাল দিশে গৈছে নে বেয়া দিশে গৈছে সেয়া এতিয়াও এক প্ৰশ্নবোধক, মানে মোৰ মতে, কাৰণ মই জাজে কৰিব নোৱাৰোঁ। মানে আজিকালি কিছুমান গান শুনি ইটছ নট প্লিজেণ্ট টু দ্য ইয়াৰ্ছ, শুনি ইমান ভাল নালাগে। যিমান আগৰ গানবোৰ 90s 20s গান শুনি যিমান ভাল লাগিছিলে, এতিয়াৰ ইমান ভাল নালাগে। গতিকে এতিয়া ভাল হৈছে নে বেয়া হৈছে মিউজিক ইণ্ডাষ্ট্ৰীটো মই তাৰ বিষয়ে একো কমেণ্ট নকৰোঁ। কিন্তু যদি মোক সোধে যে 2020s মিউজিক ইণ্ডাষ্ট্ৰীটো কি দিলে, মই ক'ম বহুত কিবা কিবি দিলে। এটা টেকন'লজিকেলি এডভান্সড মিউজিক ইণ্ডাষ্ট্ৰী আমি পাইছোঁ, কাৰণ এতিয়া মানুহে ঘৰতে বহিয়ে মিউজিক কৰিব পাৰে। এডভান্স ষ্টুডিঅ'জ, এডভান্স ইনষ্ট্ৰুমেণ্টছ, এভৰিথিং। গতিকে সেইফালৰ পৰা চাবলৈ গ'লে 2020s মিউজিক ইণ্ডাষ্ট্ৰী টেকন'লজিকেলি খুব বেছি এডভান্সড হৈ গৈছে। আৰু এতিয়া মানুহে মিউজিক ফৰ্মছ লাইক ৰেপ, পপ ছংছ, হিপ হপ ছংছ, এই সকলোবোৰ একচুৱেলি কি হয় সেই বস্তুটো গম পাবলৈ ধৰিছে। আৰু এতিয়া আপোনালোকে জানে এতিয়াৰ যুগত ফেমাছ ছিংগাৰছবোৰ নিহা কক্কৰ, মোনালী ঠাকুৰ, অৰিজিত সিং, এই সকলোবোৰ। আৰু কেইটামান গানৰ নাম মই কৈ দিছোঁ, আমি সদায় শুনি থাকোঁ, চাকি চাকি, দিলবৰ, গৰ্মি, ৰাতা লম্বিয়া, এই সকলোবোৰ। গতিকে এয়াই আছিল আজিৰ চমুকৈ মিউজিক ইণ্ডাষ্ট্ৰীৰ ইভলিউশ্যনৰ কথা। পুনৰ লগ পাম এটা নতুন এপিছ'ডত। টিল দেন টেক কেয়াৰ, বাই বাই।